নমস্কাৰ, মই মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামী চলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ঘোষণা কৰিছে। অহা শুকুৰবাৰ অৰ্থাৎ 21 মে'ৰ পৰা অসমত বন্ধ হ'ব আন্তঃজিলা যাতায়াত ব্যৱস্থা। হয়, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে। যোৱাকালি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এক ইংগিত দিছিল যে অসমত অতি শীঘ্ৰে বন্ধ হ'ব আন্তঃজিলা যাতায়াত ব্যৱস্থা। আৰু আজি সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে শুকুৰবাৰ অৰ্থাৎ 21 মে' তাৰিখৰ পৰা অসমত বন্ধ হ'ব আন্তঃজিলা যাতায়াত ব্যৱস্থা। অৰ্থাৎ শুকুৰবাৰৰ পৰা আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব। এই বিষয়টোক লৈ অসম চৰকাৰে গাইডলাইন প্ৰকাশ কৰিব। এইখিনিতে আপোনালোকে ভালদৰে জানি লওক যে শুকুৰবাৰৰ পৰা আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব। যদি আপোনাৰ অত্যন্ত জৰুৰী কাম আছে, তেতিয়াহ'লে আপোনালোকে শুকুৰবাৰৰ আগতে এই কামখিনি কৰি লওক, কিয়নো শুকুৰবাৰৰ পৰা আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব। যি নেকি বৰ্তমান ৰাজ্যত ক'ভিডে ভয়াৱহ ৰূপ ধাৰণ কৰিছে, এই বৰ্ধিত কৰোণা সংক্ৰমণ ৰোধ কৰাৰ উদ্দেশ্যেই অসম চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, শুকুৰবাৰ অৰ্থাৎ 21 মে'ৰ পৰা অসমত বন্ধ হ'ব আন্তঃজিলা যাতায়াত ব্যৱস্থা। আৰু শুকুৰবাৰৰ পৰা আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব। যদিও বা আপোনাৰ যোৱাৰ প্ৰয়োজন হয়, তেতিয়াহ'লে আপোনালোকে প্ৰশাসনৰ অনুমতি ল'ব লাগিব। প্ৰশাসনে অনুমতি দিলেহে আপুনি যাব পাৰিব।